পৰৱৰ্তী খবৰ তেজস্বিতাৰ মৃত্যুৰ পিছতে হাত দাঙিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই বিপদত পৰি এতিয়া স্বাস্থ্যমন্ত্ৰী বিচাৰিছে মাজুলীবাসীৰ সহায় মাজুলীত চিকিৎসক নিয়োগৰ বাবে ৰাজ্যৰ সহায় বিচাৰিলে স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে মাজুলীলৈ আহিব নিবিচাৰে হেনো কোনো চিকিৎসক আহিলেও বিচাৰে বদলি অন্যথা ত্যাগ কৰে চাকৰি মাজুলীত সেৱা আগবঢ়াব বিচৰা চিকিৎসকক লগে লগে ফোনযোগে নিৰ্দেশ দি অৰ্ডাৰ উলিয়াই দিয়াৰ কথা কলে স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে তেওঁ গম পাই গৈছে হাৰ্টৰ প্ৰব্লেম কিন্তু তেওঁ ট্ৰিটমেণ্ট কৰিব পৰাকৈ সেই মেডিচিন ডক্টৰজনৰ ওচৰত সুবিধাখিনি নাই কিন্তু সেই ৰাতিয়ে তেওঁক আকৌ ডিব্ৰুগড় ৰেফাৰ কৰিব লগা হয় গতিকে সেই সমস্যাখিনি আহি পৰিছে আমি আপোনাক এটা কথাই পাব্লিক হিচাপে ক'ব বিচাৰিছোঁ ইয়াত অভিজ্ঞ ডক্টৰ নিযুক্তি দিয়ক দুজন তিনিজন যি পাৰে অভিজ্ঞ ডক্টৰ নিযুক্তি দিয়ক এইসকল আহিছে আমাৰ আদৰণীয় আমি স্থানীয় হিচাপে সেই পৰিৱেশটো এই হস্পিটেলৰ সন্মুখতে মোৰ ঘৰ যিখিনি পৰিৱেশ হৈ থাকে ইয়াত নিতৌ মৃত্যুৰ ঘণ্টা পাইছে মৃত্যুৰ কিৰিলি হৈছে সকলো চকুৰ পানী ঢুকি ঢুকি ইয়াত মানুহ থাকিব লগা হয় কিবা এটা পেচেণ্ট আহে সকলোকে কেৱল ৰেফাৰ আপুনি সোধক সৰু পেচেণ্ট এটাও ৰেফাৰ কৰি দিয়ে ক'ৰবাত হাত এটা তলত দুপ আহিলেও ইয়াত এক্সৰে সেই সময়ত উপলব্ধ নাথাকে ৰাতি হ'লে সেইটো ৰেফাৰ কৰিব ৰাতি ওৱান জিৰ'ত নাপায় ডিব্ৰুগড়লৈ গৈ পালে পেচেণ্টৰ অৱস্থা হেৰি গতিকে সেই কথাখিনিৰ ওপৰত আমি আপোনালোকক কৰজোৰে অনুৰোধ কৰিছো যে আমাৰ এই 2 লক্ষ জনসাধাৰণৰ ওপৰত আপোনালোকে অকণমান কৃপা দৃষ্টি কৰক নহলে কিন্তু মাজুলীবাসীয়ে বহুত দুখ কষ্টৰে থাকিব লগা হৈছে স্বাস্থ্যত ডাক্তৰ ইয়ালে পঠাই দিলে ডাক্তৰে হয় তেওঁ বেলেগ জাগা বিচাৰিব নহয় ৰিটাইন দি গুচি গতিকে নহয় নহয় আপোনালোকে যদি কোনোবা আপোনালোকৰ বন্ধু বা শুনক মই মুকলিকে কৈছো আপোনালোকৰ যদি কোনোবা বন্ধু বান্ধৱ ডাক্তৰ আছে কওক এতিয়া নাম কওক তেওঁ আহিবলৈ ইচ্ছা থকা মই ইয়াত থাকোঁতে মই অৰ্ডাৰ কৰিম মই গৈ পোৱাৰ আগতে মানে ইয়াত অৰ্ডাৰ হ'ব আৰু ইফালে তেজস্বিতা বৰুৱাৰ মৃত্যুৰ তদন্ত